আজিৰ প্ৰশ্নটো চতুৰ্ভুজ বিষয়ক প্ৰশ্ন চতুৰ্ভুজৰ কোণৰ সমষ্টি ধৰ্মটো লিখা আৰু প্ৰমাণ কৰা কোৱেশ্চনটো হল চতুৰ্ভুজ সম্পৰ্কীয় চতুৰ্ভুজৰ কোণৰ সমষ্টি আমি জানো চতুৰ্ভুজৰ চাৰিটা কোণৰ মাপৰ সমষ্টি 360 ডিগ্ৰী হয় 360 ডিগ্ৰী হয় তাৰ কাৰণে আমি প্ৰমাণ কৰিব লাগে তাৰ কাৰণে এটা আমি ত্ৰিভুজ অঙ্কন কৰিলো এই ত্ৰিভুজটো ABCD এই ত্ৰিভুজটোৰ পৰা ABCD এটা চতুৰ্ভুজ আমি ABCD এটা চতুৰ্ভুজ অঙ্কন কৰিলো AC সংযোগ কৰা হল ইয়াত আমি AC ডাল A আৰু C ডাল এডাল কৰ্ণ হিচাপে আমি সংযোগ কৰিলো সংযোগ কৰাৰ পিছত 1 2 3 4 একেটা এংগল হিচাপে লোৱা হল বা কোণ হিচাপে লোৱা হল ঠিক আছে এতিয়া চোৱা এংগল A angle equal to 1 plus angle 1 plus angle 2 A angle to দুটা angle সোমাই আছে এটা angle 1 আৰু এটা angle 2 তাৰ পিছত C angle টো সোমাই আছে দুটা angle 3 আৰু 4 এই দুটা তোমাৰ যেতি আমি জয়েন কৰি দিলো AC ডাল জয়েন কৰি দিয়াৰ পিছত ইয়াৰ পৰা এটো পোৱা গল এতিয়া ত্ৰিভুজ ABC আৰু ত্ৰিভুজ ACD ত্ৰিভুজ ABC এটো এটা বেলেগ ত্ৰিভুজ হল আৰু ACD এটো এটা বেলেগ ত্ৰিভুজ হল দুটা ত্ৰিভুজ পোৱা গল দুটা ত্ৰিভুজ পোৱাৰ পিছত আমি এটা কথা জানো angle 2 plus angle 4 plus angle B angle 2 angle 4 angle B equal to 180 ডিগ্ৰী এটো কথা আমি তাৰ কৰবা লিখিলো ত্ৰিভুজৰ তিনিটা কোণৰ মাপ 180 ডিগ্ৰী ত্ৰিভুজৰ তিনিটা কোণৰ মাপ 180 ডিগ্ৰী তাৰ পৰা আহিলে সেকেন্ড ত্ৰিভুজৰ পৰা পাও আমি 1 angle 2 angle 3 আৰু angle D angle 1 angle 3 আৰু angle D equal to 180 ডিগ্ৰী ত্ৰিভুজৰ তিনিটা কোণৰ মাপ 180 ডিগ্ৰী ইকুৱেশ্যন 1 আৰু 2 আমি যদি সলভ কৰো প্লাস কৰো তেতিয়া angle 2 plus angle 4 angle B angle plus angle 1 plus angle 3 plus angle D equal to 180 degree plus 180 degree এটো ইকুৱেশ্যন আৰু এই ইকুৱেশ্যনটো দুটা প্লাস কৰিলো ইয়াৰ পৰা আমি কমন ললো angle 1 আৰু angle 2 আৰু angle 2 ব্ৰেকেটৰ ভিতৰত লিখিলো angle B টো ইয়াত থাকি গল তাৰপিছত angle 3 আহিলে আৰু angle 4 আহিলে তাৰপিছত B angle টো ইয়াত থাকি গল সৰি এটো D লিখিব লাগিছিলে angle 1 আৰু angle 2 equal to angle A হয় B angle টো ইয়াতে থাকিলে angle 3 ওপৰৰ পৰা পাইছো angle 3 plus angle 4 is equal to C হয় আৰু angle D equal to DA হয় 360 ডিগ্ৰী হয় আৰু ইয়াৰ পৰা আমি এটা কথা ক্লিয়াৰলি গম পালো দুটা ত্ৰিভুজ অঙ্কন কৰি চতুৰ্ভুজৰ চাৰিটা কোণৰ মাপৰ সমষ্টি 360 ডিগ্ৰী হয় এটো হল ইয়াৰ টোটাল কনসেপ্টটো কিবা ডাউট থাকিলে কোৱেশ্চন কৰিব পাৰিবা